welcome back to my channel. আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আলহামদুলিল্লাহ ময়ো ভালে আছোঁ আপোনালোকৰ দোৱাৰ কাৰণে। তো ইয়েছ, আজিৰ ব্লগটো হ'ল মোৰ আপোনাৰ বাৰ্থডে ছেশ্যন ব্লগৰ ওপৰত। একচুৱেলি থাম্বনেইলতো দেখিছোঁ কি মানে ধৰক ছেড ইনচিডেণ্ট আৰু মানে হৈছে বাৰ্থডে আনবক্সিংটো হ'ব, কিন্তু মানে মোৰ কি হ'ল ভুলতে মই মোৰ বাৰ্থডে ব্লগ যিমানখিনি মই শ্বুট কৰিছিলোঁ সেইখিনি মানে ছাৰপ্ৰাইজৰ পৰা মানে 14th মে'ত মোৰ বাৰ্থডে আছিলে ন, তো সেইটোৰ কাৰণে মোৰ দিব ইচ্ছা নাছিলে। তথাপি মানে মই দিলোঁ, কিয় কাৰণ মানে যিহেতু মোক বহুতে মৰমত ভাল ভাল গিফ্টছখিনি দিছে, তো সেইটো কাৰণে মই গিফ্ট ছেশ্যন ব্লগটো ৰাখিলোঁ। মেইনলি মোৰ কি হয় মানে কি কৰিলোঁ, মোৰ বাৰ্থডে আছিলে 14th মে'ত ন, তে মই 13th মে'ত ৰাতি 12টাৰ পৰাই ৰেকৰ্ড কৰা আৰম্ভ কৰিছিলোঁ, কাৰণ মোক ফাৰুকে ছাৰপ্ৰাইজ দিছিলে, শবনম বাহঁতে ছাৰপ্ৰাইজ দিছিলে। তেনেকৈ বহুত মানে মেমৰিজ হৈছিলে মোৰ, বহুত বেয়া লাগি আছে, ভাবিলে দুখ লাগে, বাট ইটছ অ'কে নাও, এতিয়া কি কৰিব পাৰিম। তো কি হ'ল মানে মোৰ মানে স্পেচৰ প্ৰব্লেম হৈ আছিলে অলপ, স্পেচ ইছ্যু হৈ থকাৰ কাৰণে তেতিয়া মই কি কৰিলোঁ মানে ভিডিঅ'জখিনি মোৰ ৰেকৰ্ড হৈ থকা নাছিলে, সেইটো কাৰণে মই ডিলিট কৰি দিলোঁ। তো মই ডিলিট কৰি মই ভাবিছোঁ ৰিচেণ্টলি ডিলিটত যদি মোৰ গোটেইখিনি থাকি যায় তো চাগে মোৰ স্পেচৰ প্ৰব্লেমটো নিদিব, সেই ভাবি কিনে মই ৰিচেণ্টলি ডিলিট কৰি ৰিচেণ্টলি ডিলিটত থৈ দিলোঁ। তথাপি চাই আছোঁ কি মানে স্পেচ ইছ্যু পায়ে আছোঁ। তো তাৰ কাৰণে মই কি কৰিলোঁ, ৰিচেণ্টলি মই ভাবিছোঁ স্পেচ ইছ্যু যদি পায়ে আছোঁ তো ৰিচেণ্টলি ডিলিটৰ পৰা মই ৰিষ্ট'ৰ কৰিলোঁ। তো মই ৰিষ্ট'ৰ কৰিব যাতে মই কি কৰিলোঁ জানেনে, ৰিষ্ট'ৰৰ পৰা মই ডাইৰেক্ট ডিলিট কৰি দিলোঁ, ৰিষ্ট'ৰ টিপি পৰি মই ডিলিট কৰি দিলোঁ। তো তাৰ কাৰণে মোৰ এতিয়া অলপ প্ৰব্লেম হৈ আছে। অলপ প্ৰব্লেম মানে কি, সেয়াই ভিডিঅ'জখিনি মেমৰিজখিনি লছ হৈ গ'ল, মানে বহুত এনজয় কৰিছিলোঁ, বহুত ভাল লগা আছিল আৰু মোৰ। তে আপোনালোকে যদি কিবা জানে মানে কেনেকুৱা কৰিলে মোৰ হেল্প হ'ব, সেইটো যদি পাৰে হেল্প কৰিব কিনে তেন বহুত মানে সহায় হ'ব, জনাই দিব। কিন্তু যিমানেই হওক মই মানে চব পিনিৰ পৰা ট্ৰাই কৰিছিলোঁ। মই আইক্লাউড বেকআপটো অন ৰখা নাছিলোঁ, তে সেইটোৱে প্ৰব্লেম হৈ গ'ল আৰু লাষ্টত যাই কিনে। তে মোৰ বেকআপো নহয় এতিয়া, আইক্লাউড বেকআপতো ট্ৰাই কৰোঁ, চাইছোঁ কিছুমান আগৰ অন নাথাকাটো, কিন্তু বহুতখিনি ভিডিঅ'জ মোৰ আহি গৈছিলে, যদিও অন নাথাকাটো মই যিমানখিনি ভিডিঅ'জ মই ডিলিট কৰিছিলোঁ সেইবোৰ ভিডিঅ'জ কিন্তু বেকআপত আহি গৈছে, কিন্তু মানে এইখিনি ভিডিঅ'জ মোৰ আহি থকা নাই। বেয়া লাগিছে সেইটো কাৰণে, বাট এতিয়া কি কৰিম আৰু, যি আছিলে হ'ল, যি হ'ব লগা আছিলে হ'লেই। তে মই মানে ব্লগটো এইটো কাৰণে শ্বুট কৰিলোঁ কাৰণ বহুতে মোক মৰমত গিফ্টছবোৰ দিছে, তো এইটো কাৰণে মই দেখাই দিওঁ সেয়াই। তে আৰম্ভ কৰোঁ ব্লগটো। তে ষ্টাৰ্ট কৰোঁ মই এতিয়া প্ৰথম ষ্টাৰ্টিং কৰিম আপোনাৰ ফাৰুকৰ পৰাই ষ্টাৰ্ট কৰোঁ, বিকজ সি মোক ছাৰপ্ৰাইজ এণ্ড অল চব দিছিলে, বাট মই আনফৰ্চুনেটলি দেখাব কাৰণে নোৱাৰিলোঁ, চৰি। বাট দেখাই আছোঁ এতিয়া, একফালৰ পৰা মই গিফ্টছখিনি দেখাই যাই আছোঁ। তে মই প্ৰথম ষ্টাৰ্টিং কৰোঁ মোক এইটো গ'ল্ড দিছিলে, এইটো দিছে গ'ল্ড, এইটো চ' ফাৰ্ষ্ট গিফ্ট এইটো পাইছোঁ মই ফাৰুকৰ ফালৰ পৰা, দেখিলে ন। তাৰপাছত এইটো মোৰ ফাৰ্ষ্ট গিফ্ট, সি এইটো দিছে ফাৰ্ষ্ট গ'ল্ডটো মোক। দেন ছেকেণ্ড মোক ৱাটচ দিছে, স্মাৰ্ট ৱাটচ, এইটো আপোনাৰ স্মাৰ্ট ৱাটচটো দিছে, স্মাৰ্ট ৱাটচটো দিছে মোক ছেকেণ্ড। তাৰপাছত থাৰ্ডলি মোক এইটো বেলা ভিটা লাক্সাৰী পাৰফিউমছটো দিছে, পাৰফিউমখিনি দিছে, এইটো বেলা ভিটা পাৰফিউম, এইটো দিছে। আৰু লাষ্টলি মোক জিন্স পেণ্ট দিছে, দেখাই দিছে, এইটো জিন্স পেণ্টটো দিছে। মোৰ মেক বহুত চিঞৰি থাকে। ত' এইটো আছিলে ফাৰুকৰ ফালৰ পৰা গিফ্টছখিনি। এতিয়া মই দেখাম আপোনাৰ চিৰিয়েলি দেখাই যাওঁ, শবনম বা জেনাব বাবে সি কি দিছে। এইটো দিছে আমাৰ টিকলি যে আইশা মাকে মিনা দিছে। ফাৰুক থেংক ইউ ছ' মাছ। তো গিফ্টছখিনি সঁচাকৈ বহুত ভাল লগা আছিলে, বাট মই মুমেণ্টছখিনি যদি শ্বেয়াৰ কৰিব পাৰিলোঁ মোৰ আৰু ভাল লাগিলে হয়।
বাট আনফৰ্চুনেটলি নোৱাৰিলোঁ, চৰি মোৰে ভুলৰ কাৰণে হ'ল যিহেতু। তে এইটো দিছে ইয়া মমিনা আইচাৰ মম্মীয়ে দিছে এইটো গিফ্ট। তাৰপাছত এইটো দিছে কাৰিফাই, মোক কাৰিফাই দিছে। এতিয়া হৈ গ'ল। এতিয়া মই ষ্টাৰ্টিং কৰোঁ আপোনাৰ জেনাবৰটো দেখাই দিছোঁ। জেনাবৰখিনি মই দেখাই দিছোঁ। জেনাবে মোক এইটো আপোনাৰ শ্বুজ দিছে, বহুত ভাল লাগিছে। আয়েশা কা মম্মি থেংক ইউ ছ' মাছ, ইহঁতো গুচি গ'ল ছ' মিছ ইউ। আৰু কাৰিফা থেংক ইউ ছ' মাছ, ভাল লাগিছে তহঁতৰ গিফ্ট। এইটো জেনাবে দিছে, এইটো শ্বুজ। এণ্ড দেন একচুৱেলি ইয়াৰৰিংছবিলাক মই কি কৰিলোঁ, মই ভাবিছিলোঁ কি মোৰ শ্বুট হৈ গৈছে। মই ভাবিছোঁ মোৰ বেকআপ হৈ যাব, মানে মই ইমান অ'ভাৰ কনফিডেণ্ট আছিলোঁ মোৰ বেকআপ হৈ যাব। তে একচুৱেলি এইটো ইয়েৰিং পেয়াৰ মানে বহুতখিনিত আছিলে ইয়েৰিংছ, মানে এটা পেয়াৰত আছিলে। মই কাটি দিছোঁ আগতে উস্তা দি মাৰি কিনে। ষ্টিল এইটো দিছে এটা বৰ প্ৰব্লেম হৈ যায় ন পোহৰটোত। এইটো দিছে ওৱান, দিছ ইজ দ্য second pair, then এইটো ছোটোসা কিউট সে টপ কানৰ, দেন এইটো এটা পেয়াৰ অফ ইয়াৰিং, this one and this one, this two. এইটো এটা দিছে জেনাবৰ আৰু এইটো এটা দিছে। তো এইখিনি হ'ল জেনাবৰ ফালৰ পৰা গিফ্টছ। চ' জেনাবৰ ফালৰ পৰা শ্বুজ, পেয়াৰ্ছ অফ ইয়েৰিংছ এইটো দিছে, আৰু দিছে টপ দেখাই দিছোঁ খুলি কিনে। এইটো দিছে, দেখিলে? চ' এইটো টপ দিছে তাই মোক। থেংক ইউ ছ' মাছ সঁচাকৈ গিফ্টছখিনি বহুত ভাল লাগিছে মোৰ। গুড চইচ ব্ৰ'। এইটো আছিলে জেনাবৰ ফালৰ পৰা গিফ্টছখিনি। এতিয়া নেক্সট গিফ্টছ মই দেখাই আছোঁ। এতিয়া মই শুৰু কৰোঁ শবনমবাৰ মোক দিছে আপোনাৰ পাউচ নম্বৰ 1, দিছ ওৱান, pouch number 2 and pouch number 3. এইটা শবনমৰ ফালৰ পৰা গিফ্টছ। চ' এইটো মানে আপোনাৰ হ'ল দেখাই দিছোঁ বস্তু থৈছোঁ ভিতৰত। এইকেইটা শবনমৰ ফালৰ পৰা গিফ্টছ। এইটো পাউচ দিছে। একচুৱেলি মোৰ 23 বাৰ্থডে আছিল ন, এইটো 23rd বাৰ্থডে আছিলে। 23 ইয়াৰ্ছত 23টা গিফ্টছ দিছে তাই মোক, অলপ বেছি দিছে কিন্তু লাগাতকৈ। তো দেখাই গৈছোঁ। এইকেইটা পাউচ দিছে। ফাৰ্ষ্ট থিং দেখালোঁ আপোনাক। ছেকেণ্ডলি মোক তাই পিছত থৈছোঁ বাৰ্থডে ড্ৰেছটো দিছে। মোৰ যোনটো বাৰ্থডে ড্ৰেছ কৰি কিনে ব্লগ কৰিছিলোঁ, এইটো ভিণ্টিৰ ফালৰ পৰা গিফ্টছ হয়। ভিণ্টিয়ে দিছিলে এইটো, ভিণ্টিৰ গিফ্ট হয়। এইটো টপ অকল নহয়, ইয়াৰ লগত স্কাৰ্টো আছে, দেখাই দিছোঁ। এইটো যোনটো মোৰ বহুত ভাল লাগিছিলে, মই পিন্ধিছিলোঁ, শ্বুটো কৰিছিলোঁ, বাট আনফৰ্চুনেটলি ভিডিঅ'টো যায় এইটো কিমান কম আৰু। এইটো স্কাৰ্টটো দিছে, এইটো টপ আৰু এইটো স্কাৰ্টটো দিছে। চ' থেংক ইউ ছ' মাছ ভিণ্টি, ভাল লাগিছে তোমাৰ গিফ্টটো। এইটো হৈ গ'ল ভিণ্টিৰ ফালৰ পৰা গিফ্টটো। দেন তাই মোক এইটো চপ্পল দিছে, খুলি দেখাইছে। এইটো হিল দিছে, পেয়াৰ অফ হিল দিছে তাই মোক। এইটো দিছে। তাৰপাছত বহুত দিছে দেই। বেগ দিছে, এইটো মাই ফেভৰেট, বিকজ মই ব্লেকত একো নাছিলে, মোৰ ব্লেকৰ কালেকশ্যনে নাছিলে, তো তাই দি কিনে ফুলফিল কৰিলে। এইটো দিছে। দেন এইটো স্কাৰ্ফ দিছে।
এইটো এটা স্কাৰ্ফ দিছে, দুখন স্কাৰ্ফ দিছে তাই মোক। এইটো টপ এটা দিছে, খুলি কিনে দেখাই দিছে। আশা কৰিছোঁ এতিয়া ফাৰুকৰ বাৰ্থডেত পিন্ধিম, এতিয়া ফাৰুকৰ যাতে বাৰ্থডেটো স্পইল নাযায়, যাতে মই ডিলিট নকৰোঁ, সেইটোৱে মোৰ যাতে সেয়া হৈ আছে আৰু এতিয়া আশা কৰিছোঁ ফাৰুকৰ বাৰ্থডেত পিন্ধিম আৰু। চ' এইটো টপ দিছে, স্ক্ৰাঞ্চিজ দিছে, বাট দুটা অলৰেডি ইউজ হৈ আছে, এইকেইটা নতুন হৈ আছে কিন্তু মই দেখাই দিলোঁ এইকেইটা। আৰু দুটা স্ক্ৰাঞ্চি দিছে, যিহেতু 23 বাৰ্থডে 23 এটা গিফ্ট আছে, এইটো কাৰণে মই আপোনাক দেখাই গৈ আছোঁ, এইবোৰ চব কাউণ্টেড। এণ্ড য়েছ 23 ওপৰত গিফ্ট দিছে তাই মোক। দেন কি ৰিং দিছে, হেপী বাৰ্থডে। কাপ দিছে, থেংক ইউ ছ' মাছ। ইয়াৰিংছ দিছে, মই যোনটো কৈছিলোঁ এনেকৈ জেনাবোৰ নিচিনা চেম মিষ্টেক কিনে বহি আছে, এইবোৰ ইয়াৰিংছ দিছে তাই মোক, মই দেখাই দি আছোঁ। এইটো পেয়াৰ নম্বৰ 1 দেখিলে, এইটো ছেকেণ্ড, এইটো থাৰ্ড, মানে 23 গিফ্টছত ইনক্লুড হৈ গৈছে, এইটো 12। দেন তাই এইটো গিফ্ট দিছে, এইটো জুৱেলাৰী আছে, দেখাই দিছোঁ। এইটো ছোটো পেণ্ডেণ্ট, মানে লগত চেইনটো আছে, কিন্তু এইটো ছোটো পেণ্ডেণ্ট হয় আৰু ইয়াতে আপোনাৰ 5 পেয়াৰ আছে, 5টা পেণ্ডেণ্ট আছে। চ' এইটো এণ্ড হোৱাট এলছ, লাষ্টলি দেখাই দিছোঁ, যিহেতু এতিয়া মই ৰেবা পেহী গিফ্টছবিলাক আৰম্ভ কৰিম দেখুওৱা। তে ৰেবা পেহী আৰু শবনমবাই মিলি কিনে মোক গ'ল্ডৰ ইয়াৰিঙো দিছে, তো এইটো দেখাই দিছোঁ মই। এইটো এটা গ'ল্ড ইয়াৰিংটো দিছে। ফ'কাছটো নহয়, চ' ৰেবা পেহী আৰু শবনমবাই মিলি কিনে এইটো গ'ল্ড পেয়াৰ অফ ইয়াৰিংছো দিছে মোক। এইখিনি আছিলে শবনমবাৰ গিফ্ট। থেংক ইউ ছ' মাছ শবনমবা, বহুত ভাল লাগিছে তোৰ গিফ্টছখিনি, সকলোৰে গিফ্টছখিনি মোৰ ভাল লাগিছে, থেংক ইউ ছ' মাছ। শবনমবাৰ গিফ্টছখিনিতো চালে, এতিয়া মই ষ্টাৰ্ট কৰিম ৰেবা পেহীৰ গিফ্টছখিনি। ৰেবা পেহী মোক ফাৰ্ষ্ট কি দিছে, এইটো দিছে। এইটো কি হয়, ড্ৰিম কেচাৰৰ, যোনটো মোৰ বহুত ভাল লাগিছে, বহুত মানে ইউনিক চাই গিফ্ট দিছে, মই ভাল পাই এইবোৰ হোম ডেকৰ বস্তুবিলাক। প্ৰিটি, such a pretty, amazing. So yeah, this is the gift number 1. এইটো gift number 1 হ'ল ৰেবা পেহীৰ ফালৰ পৰা। gift number 2 এইটো শাড়ী হয়, এইটো আৰু মই পূৰা খুলি নিদিওঁ, কিন্তু মই এনেকুৱা দেখাই দিছোঁ। এইটো শাড়ী দিছে, পিন্ধিম। তাৰপিছত এইটো আপোনাৰ গিফ্ট নম্বৰ 3 টাৱেল দিছে। টাৱেল মানে আপোনাৰ বাথৰাব নহয়, মানে শ্বেম্পু এণ্ড অল কৰিলে বাথৰুমত। চ' দিছ ইজ দ্য টাৱেল, যোনটো এনেকৈ ইউজ কৰিব পাৰিম। এইটো টাৱেল দিছে। গিফ্ট 4 এইটো পেণ্ট দিছে, পেৰেলেল পেণ্ট দেখাই দিছোঁ এইটো মই। এইটো 4 এইটো গিফ্ট নম্বৰ 5 শ্বাৰ্ট, হোৱাইট শ্বাৰ্ট দিছে। ফেভৰেট, মানে মোৰ বহুত ভাল লাগিছে কম্বিনেশ্যনটো, পেণ্ট আৰু এইটো শ্বাৰ্টটো খুবেই ভাল লাগিছে। চ' য়েছ, লেট মি শ্ব' ইউ শ্বাৰ্ট, পেণ্টটোৰ লগত পিন্ধিলে খুবেই ভাল লাগে। চ' 1 2 3 4 5টা হৈ গ'ল। এইটো মোক বেগ দিছে, কিউট বেগ। গিফ্ট নম্বৰ 6 7 8 এইটো 7 8 গিফ্ট নম্বৰ। পাৰফিউম দিছে দুটা। দেন কিউট ক্লাছেছ দিছে, ক্লিপছ দিছে, এইটো এটা, দেন এইটো এটা, এণ্ড এইটো এটা। চ' এইকেইটা দিছে। দেন ৰিং দিছে মোক, দেখাই দিছোঁ।
ইয়াতে পিন্ধিম ৰিং দিছে এইটো পিন্ধিছিলোঁ অলৰেডি মই বাৰ্থডেৰ দিনা লগত আছিলে কিন্তু চব ডিলিট হৈ গ'ল দেন এইটো কাজল দিছে কাজল দেন লিপষ্টিক্স দিছে আপোনাৰ ৰেড শ্বেড ডাৰ্ক ৰেড শ্বেড maroon so gita already use korisu then sandal dice বহুত ভাল লাগিছে এটা স্যান্ডেল দিছে দুটা সানগ্লাস দিছে সানগ্লাস वाइप्स दिसे सो এইখিনিয়ে আৰু এইটো কেক দিছে মোক পেহাই এইটো কেক দিছে মোক মেহনাজে সো মেহনাজেটো হ্যান্ডমেড এইটো পেহাই মোক গিফ্ট কৰিছে কেকটো আৰু এইটো মোক হ্যান্ডমেড কেকটো দিছে মেহনাজৰ ফালৰ সো এইখিনি আছিল মোৰ আজি ব্লগ এইখিনি আছিল সকলোৰে মৰম মোৰ কাৰণে যিমানখিনি দিছে এইখিনি মই শ্বেয়াৰ কৰি দিলোঁ আপোনালোকৰ লগত তো যদি মোৰ ব্লগটো চাই আপোনালোকে ভাল পাইছে তেনে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কৰিব এণ্ড কমেণ্ট কৰিব কিনে নাপাহৰিব দিলেন কিপ ৱাচিং বাই বাই